নমস্কার বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত DL.ed প্ৰি এণ্ট্ৰি টেষ্ট পেটৰ এক্সামৰ আগতে অহা 2017 আৰু 2019ত অহা কেইটামান আমি প্ৰশ্ন আলোচনা কৰিম। যদিহে এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অন কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমেই পাবা। এটা 1 নম্বৰত চোৱা, MRP ৰ ফুল ফৰ্ম আহিছিল। MRP ৰ ফুল ফৰ্ম হৈছে মেক্সিমাম ৰিটেইল প্ৰাইচ। আমি যিকোনো এটা বস্তু কিনিলে তাত MRP লিখা থাকে, গতিকে MRP ৰ ফুল ফৰ্মটো আমাক সুধিছিল। MRP ৰ ফুল ফৰ্ম হৈছে মেক্সিমাম ৰিটেইল প্ৰাইচ। এই লিষ্টখনৰ 2 নম্বৰত আছে শিক্ষাৰ অধিকাৰ আইন 2009ৰ কোন অনুচ্ছেদত শাৰীৰিক শাস্তি আৰু মানসিক নিৰ্যাতনত বাধা আৰোপ কৰিছে। অপশ্যনকেইটা দি আছিল অনুচ্ছেদ 15, শ নম্বৰ অনুচ্ছেদ 16, গ নম্বৰ দি আছিল অনুচ্ছেদ 17 আৰু ঘ নম্বৰ দি আছিল অনুচ্ছেদ 18। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শিক্ষাৰ অধিকাৰ আইন 2009ৰ অনুচ্ছেদ 17ত শাৰীৰিক শাস্তি আৰু মানসিক নিৰ্যাতনত বাধা আৰোপ কৰিছে। 3 নম্বৰ দিছিল এইডছ সংক্ৰমিত নহয়। এইডছ হৈছে উইথ বেমাৰ, এইডছ কিহৰ দ্বাৰা সংক্ৰমিত নহয়। ক নম্বৰ দি আছিল তেজৰ বিনিময়ৰ জৰিয়তে, শ নম্বৰ দিছিল যৌন মিলনৰ জৰিয়তে, গ নম্বৰ দিছিল মহে কামুৰিলে আৰু ঘ নম্বৰ দিছিল গৰ্ভফুলৰ মাজেৰে। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধটো হ'ব এইডছ সংক্ৰমিত নহয়, মহে কামুৰিলে এইডছ সংক্ৰমিত নহয় আৰু বাকীকেইটা মাধ্যমৰ জৰিয়তে এইডছ সংক্ৰমিত হ'ব পাৰে। 4 নম্বৰ চোৱা, ৰঙা গ্ৰহ বুলি কাক জনা যায়। অপশ্যনকেইটা দি আছিল শনি গ্ৰহ, শ নম্বৰ দি আছিল ইউৰেনাছ, গ নম্বৰ দি আছিল মংগল আৰু ঘ নম্বৰ দি আছিল শুক্ৰ গ্ৰহ। গতিকে ৰঙা গ্ৰহ বুলিলে আমি মংগল গ্ৰহক জানো, গতিকে শুদ্ধ উত্তৰটো হ'ব মংগল। 5 নম্বৰ দি আছিল হিমালয় শব্দটোৰ শুদ্ধ সন্ধিৰূপটো। হিমালয় শব্দটো যদি আমি সন্ধি ভাঙো তেতিয়া শুদ্ধ কোনটো হ'ব। ক নম্বৰ দিছিল হিমা যোগ আলয়, শ নম্বৰ দিছিল হিমা যোগ লয়, গ নম্বৰ দিছিল হিমল যোগ অয় আৰু ঘ নম্বৰ দিছিল হিম যোগ আলয়। চ প্ৰথমটোতো নহয় কাৰণ হিমা মত আকাৰ আছে আৰু ইফালেও আ ল অন্তৃষ্টিয় আছে, গতিকে প্ৰথমটো শুদ্ধ হিমা যোগ লয় এইটোও নহয়, ঠিক আছে হিমল যোগ অয় নহয় হিমলয় হ'ব। তেতিয়া ঘ নম্বৰটো হ'ব হিমা হিমযোগ আলয়, কাৰণ হিমৰ লগত হিমৰ মৰটোৰ লগত আৰ আকাৰডাল লগ লাগি দিলে কি হ'ব হিমা লয়, গতিকে শুদ্ধ উত্তৰটো হ'ব হিমযোগ আলয়। ঘ নম্বৰটি আছিল জালিয়ানৱাগৰ ক'ত অৱস্থিত। আমি নিশ্চয় পঢ়িবলৈ পাইছিলোঁ যে জালিয়ানৱালাবাগৰ হত্যাকাণ্ড বিষয়ে, গতিকে এই প্ৰশ্ন সুধিছিল যে জালিয়ানৱাগ ক'ত অৱস্থিত। শুদ্ধটো অপশ্যনকেইটা দিয়া আছে অসম, বিহাৰ, পশ্চিমবংগ আৰু পঞ্জাৱ। শুদ্ধটো হ'ব জালিয়ানৱালাবাগ পঞ্জাৱত অৱস্থিত। নেক্সট 7 নম্বৰ দি আছিল ICT সম্পূৰ্ণকৈ লিখিলে হ'ব। ক্লাছ 6 নে 5ৰ এটা চেপ্টাৰত আছে ICTৰ ফুল ফৰ্মটো। ক নম্বৰ দি আছিল ইণ্টিগ্ৰেটেড কণ্টেণ্ট টিচিং, শ নম্বৰ দি আছিল ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন টেকনিক, গ নম্বৰ দিছিল ইনফৰ্মেশ্যন কণ্টেণ্ট বেছড টিচিং, ঘ নম্বৰ দিছিল ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি। শুদ্ধটো হ'ব ICT সম্পূৰ্ণকৈ লিখিলে হ'ব ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি। 8 নম্বৰ দিছিল ছাত্ৰ ছাত্ৰীৰ পঠন কৌশল বিকাশৰ বাবে অতি আৱশ্যকীয় ক্ৰিয়াকলাপ হ'ল। ক নম্বৰ দি আছিল শ্ৰুতলিপি, শ নম্বৰ দিছিল দূৰদৰ্শনত বাতৰি চোৱা আৰু শুনা, গ নম্বৰ দি আছিল বাতৰি কাকত পঢ়া আৰু ঘ নম্বৰ দি আছিল ৰেডিঅ' শুনা। প্ৰশ্নত কি কৈছে চোৱা, ছাত্ৰ ছাত্ৰীৰ পঠন কৌশল মানে পঠন মানে হৈছে পঢ়া, গতিকে পঠন কৌশলৰ বিকাশৰ বাবে অতি আৱশ্যকীয় কি হ'ব শ্ৰুতলিপি নহয়, দূৰদৰ্শনত বাতৰি চোৱা আৰু শুনাটো নহ'ব, গ নম্বৰটো হ'ব শুদ্ধ বাতৰি কাকত পঢ়া হ'ব। ছাত্ৰ ছাত্ৰীৰ পঠন কৌশলৰ বিকাশৰ বাবে অতি আৱশ্যকীয় ক্ৰিয়াকলাপটো হ'ল বাতৰি কাকত পঢ়া। 9 নম্বৰ দিছিল প্ৰেগমেটিজম অনুসৰি তলৰ কোনটো কাৰিকুলাম প্ৰস্তুতকৰণৰ নীতি নহয়। অপশ্যনকেইটা দিয়া আছিল ক নম্বৰ কাৰ্যকৰণৰ নীতি, শ নম্বৰ দিছিল অভিজ্ঞতাৰ নীতি, গ নম্বৰ দিছিল ধৰ্মৰ নীতি আৰু ঘ নম্বৰ দিছিল সমন্বয়ৰ নীতি। শুদ্ধটো হ'ব প্ৰেগমেটিজম অনুসৰি ধৰ্মৰ নীতি কাৰিকুলাম প্ৰস্তুতকৰণৰ নীতি নহয়। শেষৰটো দিয়া আছিল এই লিষ্টখনৰ 10 নম্বৰটো তলৰ কোনবিধ ৰূপান্তৰিত শিল নহয়। ক নম্বৰ দিছিল মাৰ্বল, শ নম্বৰ দিছিল শ্লেট, গ নম্বৰ দিছিল চিষ্ট আৰু ঘ নম্বৰ দিছিল গ্ৰেনাইট। আমি পঢ়িবলৈ পাইছিলোঁ যে আগ্নেয় শিল, গেদীয় শিল আৰু ৰূপান্তৰিত শিলৰ বিষয়ে, গতিকে ৰূপান্তৰিত শিল কোনবিধ নহয় সুধিছে। শুদ্ধটো হ'ব গ্ৰেনাইট, গ্ৰেনাইট ৰূপান্তৰিত শিল নহয়। এটা Part-3 ভিডিঅ'ৰ যদিহে লিংকটো লৈ কমেণ্ট কৰি সুধিব পাৰা আৰু হোৱাটছআপ গ্ৰুপত জইন কৰিব বিচাৰিলে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি তোমালোকে জইন হ'বা।